নিশ্চয় চাওক, চলন্ত ৰেলত ৰেল সুৰক্ষা বাহিনীৰ চি আই বিৰ দলে ইতিমধ্যে এক সফল অভিযান চলাইছে আৰু সফল অভিযান চলোৱাৰ অন্তত বুজন পৰিমাণৰ বিদেশী চিগাৰেট জব্দ কৰাৰ লগতে চাৰিগৰাকী খৰবৰাকাৰীক ইতিমধ্যে কৰেক্ট কৰিবলৈ সক্ষম হৈছে ৰেল আৰক্ষীৰ চি আই বিৰ দল। আৰু আমি দেখুৱাই আছোঁ যে এই মুহূৰ্তত যিহেতু ৰেল আৰক্ষীৰ চি আই বিৰ দলত এইসকল খৰবৰাকাৰী ইতিমধ্যে জালত পৰিছিলে আৰু চাৰিটা ইতিমধ্যে বেগ, সেই বেগেৰে তেওঁলোকে খৰবৰা কৰিছিলে কলকাতালৈ বিদেশী চিগাৰেট, আৰু বিদেশী চিগাৰেট চাৰিখন বেগত তেওঁলোকে খৰবৰা কৰিছিলে বুজন পৰিমাণৰ। আৰু এই সকলো লোক যিহেতু চি আই বিৰ পৰিদৰ্শক ইতিমধ্যে নন্দেশ দাসৰ নেতৃত্বত চলন্ত ৰেলত নামনি মোৱা বি জি এক্সপ্ৰেছত চলোৱা যি অভিযান, সেই অভিযানত এই চাৰিখন বেগৰ সৈতে চাৰিগৰাকী খৰবৰাকাৰী ইতিমধ্যে জালত পৰিছে আৰু তেওঁলোকে বিদেশী চিগাৰেট ডিমাপুৰৰ পৰা গুৱাহাটী আৰু কলকাতালৈ খৰবৰা কৰাৰ চেষ্টা চলাইছিলে। তেনে অৱস্থাত ৰেল সুৰক্ষা বাহিনী আৰু ৰেল সুৰক্ষা বাহিনীৰ চি আই বিৰ দলে যি খবৰ লাভ কৰিছে সেই খবৰৰ ভিত্তিতেই চাৰিখন বেগ ইতিমধ্যে জব্দ কৰিবলৈ সক্ষম হৈছে। আৰু ইয়াৰ ভিতৰত আমি দেখুৱাই আছোঁ যে এয়া হৈছে সেই চিগাৰেট ইতিমধ্যে বিদেশী চিগাৰেট যি জব্দ কৰা হৈছে, এই বিদেশী চিগাৰেট ইতিমধ্যে খৰবৰা কৰাৰ চেষ্টা চলাইছিলে। এয়া হৈছে বুজন পৰিমাণৰ বিদেশী চিগাৰেট। এই বিদেশী চিগাৰেট ইতিমধ্যে গুৱাহাটী আৰু কলকাতাত খৰবৰা কৰাৰ চেষ্টা কৰিছিলে আৰু এই চাৰিগৰাকী খৰবৰাকাৰী ইতিমধ্যে জালত পৰিছে। এই খৰবৰাকাৰী তিনিগৰাকী ঘৰ হৈছে কলকাতাত, আন এগৰাকী ঘৰ হৈছে ডিমাপুৰত আৰু তেওঁ প্ৰকৃত ঘৰ হৈছে মণিপুৰত, কিন্তু ডিমাপুৰত বসবাস কৰি এই খৰবৰাকাৰীত জড়িত হৈ পৰিছিলে। কিয় নাম মোহাম্মদ দানিছ, ঘৰ কলকাতা, কাছিলে ডিমাপুর, কালে কলকাতা, কিতনা করকে খাইগা হুয়া নেই পতা মুঝে, কিতনা মিলতা এক পে কিতনা, কিতনা মুনাফা কিতনা হোগা নেই পতা মুঝে, ফরেন গুসে না, হ্যাঁ ফরেন গুসে তো নেই পতা, নেই পতা কোন দিয়া তা, হ্যাঁ কিসনে দিয়া আপকো, কোন হ্যাঁ আমি লেকে আয়া সাথ মে, কিতনা আদমি তা সাথ মে, হ্যাঁ চার আদমি হ্যায়, চার আদমি, কে কে নাম আপকা, নাম আব আপকা আব্দুল, কলকাতা ঘর হে আপকা জি, কলকাতা আপকা ঘর কাম হে, কলকাতা, কে নাম হে আব্দুল, আব্দুল হ্যাঁ, কাহ সে লেকে আয়া রে, ডিমাপুর সে, আপকো নাম দিকম ভাই, ঘর কাম ডিমাপুর, ডিমাপুর আপকা আব্দুল কাইয়ুম, ঘর কাম কলকাতা, আপনি লেকে আয়া রে, হাম মালিক হ্যাঁ, আপ মালিক হ্যাঁ, কাহ সে খরিদ কে লেকে আয়া, ডিমাপুর সে, ডিমাপুর সে, কিতনা করকে প্যাকেট, এরে লিয়া তাম 700 করকে, এক প্যাকেট মে, ইয়েস এক প্যাকেট নে পুরা ও লম্বা ওয়ালা রাতা, আচ্ছা বিক্রি কিতনা করকে করতে, বিক্রি উসমে 150 100 বস্তা হ্যায় বেচতে তুমনে, পেপার নেই বিদেশী মাল বিদেশী মাল তো পুলিশ কাল ফল নেই বিদেশী মাল হামলা আর আমি পকড়া ভাই পুলিশ কাজ এসে ফল নেই হামারা ফল হ্যাঁ বিদেশী মাল লাই পুলিশ পকড়া আগে ভিসা লে যা নেই আগে নেই আমি থা যা আমি মালুম হুয়া ইধার বিজনেস হো রা থা সাইড হট জানা ইয়ে বিজনেস হো রা আমি আয়া ভাই দেখনে ভেরিফাই কিয়া থা মাল লে যা রা ডিমাপুর সে বান্দা আপকো খরিদ কে দিয়া কো নে নে খরিদা রে কাম করতে কেরিং হে মেরা আনে জানে কিতনা করকে মিলতা হে ইসকো 500 রুপিয়া আম দেতা হে বগল ওয়ালা দোনো কো এ মেরা বেটা হে ও মেরা ভতিজা কজন হে আচ্ছা এ বেটা হে ও কজন হে এ কাম করনে ওয়ালা হে এই এয়া হৈছিলে কলকাতাৰ যিগৰাকী খৰবৰাকাৰী তেওঁৰ নেতৃত্বতে ডিমাপুৰৰ পৰা এনেদৰে বিদেশী চিগাৰেট ক্ৰয় কৰি তেওঁলোকে কলকাতালৈ লৈ যায় আৰু কলকাতাত নিয়াৰ পিছত তেওঁলোকে তাতে বিক্ৰী কৰে। এতিয়া বৰ্তমান যিহেতু ৰেল সুৰক্ষা বাহিনীৰ চি আই বিৰ দলে এই তথ্য লাভ কৰাৰ পিছত চলন্ত ৰেলত যি নামনিমা বিজি এক্সপ্ৰেছ আছে তাত অভিযান চলাই এনেদৰে বৃহৎ পৰিমাণৰ চিগাৰেট ইতিমধ্যে জব্দ কৰিছে আৰু জব্দকৃত চিগাৰেটখিনিৰ বজাৰ মূল্য প্ৰায় 5 লক্ষাধিকতকৈ অধিক হ'ব বুলি অভিযানকাৰী দলটোৰ নেতৃত্বত থকা পৰিদৰ্শক বিষয়া ইতিমধ্যে নন্দেশ্বৰ দাসে নিউজ 18ৰ আগত প্ৰকাশ কৰিছে আৰু সমান্তৰালভাৱে তেওঁলোকক এতিয়া আৰক্ষীয়ে নিজৰ জিম্মাত ৰাখি সোধা পোছা চলাই আছে আৰু কি কি তথ্য উদঘাটন হয় পৰৱৰ্তী সময়ত আমি আমাৰ দৰ্শকসকলক জনাই যাবলৈ সক্ষম হ'ম।